আৰু ইফালে নলবাৰীৰ মুকালমুৱাত পথ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি জাগৰাৰ দহ সংযোগী পথ নিৰ্মাণত ব্যাপক অনিয়ম গৌতম কনষ্ট্ৰাকশ্যনৰ বিৰুদ্ধে উঠিছে দুৰ্নীতিৰ অভিযোগ বিভাগীয় নীতি নিৰ্দেশনা উলংঘা কৰি পথ নিৰ্মাণ কৰিছে প্ৰতিষ্ঠানটোৱে তিনিটা বছৰত দহ শতাংশহে সম্পূৰ্ণ কৰিছে পথ নিৰ্মাণৰ কাম প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে মাত মাতিলেই আৰক্ষীয়ে ভয় দেখুৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু অতি শীঘ্ৰে বিভাগীয় কৰ্তৃপক্ষক ব্যৱস্থা গ্ৰহণৰ দাবী কৰিছে স্থানীয় ৰাইজে আমি আপোনালোকক কিছু দৃশ্যাংশ দেখুৱাইছো দীৰ্ঘদিন ধৰি যিহেতু গৌতম কনষ্ট্ৰাকশ্যনৰ বিৰুদ্ধে আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছো কেনেধৰণৰ এক দুৰ্নীতি সংঘটিত কৰিছে নলবাৰীত আৰু এই সন্দৰ্ভত নলবাৰীৰ সাংবাদিক চন্দন শৰ্মাৰ এক প্ৰতিবেদন আছে আমি সেই প্ৰতিবেদন আগবঢ়াইছো হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ মুকালমুৱাৰ পৰা যি জাগ্ৰা সংযোগী যি পথ এই পথটোত বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে আৰু এই পথটো নিৰ্মাণৰ দায়িত্বত আছে গৌতম কনষ্ট্ৰাকশ্যনে এই পথটো নিৰ্মাণৰ দায়িত্বত আছে আৰু ইতিমধ্যে আমি এন বি নিউজে ধাৰাবাহিকভাৱে আমি যি গৌতম কনষ্ট্ৰাকশ্যনে এই যি পথটো নিৰ্মাণৰ ক্ষেত্ৰত কেনেধৰণে তেওঁলোকে দুৰ্নীতি কৰি আহিছে আমি ইতিমধ্যে এন বি নিউজে ধাৰাবাহিকভাৱে আমি সম্প্ৰচাৰ কৰি আহিছোঁ তেওঁলোকৰ দুৰ্নীতি আমি তথ্য সহকাৰে আমি লৈ আহিছোঁ আৰু তাৰপিছতে যি দেখিবলৈ পোৱা গৈছে স্থানীয় লোকসকল এই যে মুকালমুৱাৰ পৰা যি জাগ্ৰা সংযোগী পথটো এই পথটোত যি কাষতে থকা একাংশ স্থানীয় লোক যথেষ্ট উত্তেজিত হৈ পৰিছে কিয়নো এই পথটোৰ কাম যথেষ্ট লেহেমীয়া হোৱা দেখিবলৈ পোৱা গৈছে যিহেতু এই পথটো নিৰ্মাণৰ এই পথটো 2021 চনৰ ফেব্ৰুৱাৰী মাহতে এই পথটো নিৰ্মাণৰ দায়িত্ব লৈছিল গৌতম কনষ্ট্ৰাকশ্যনে আৰু এই পথটোৰ যি 198,81,00,000 যি 28,380 টকা ধাৰ্য কৰা হৈছিল এই পথটো নিৰ্মাণৰ ক্ষেত্ৰত কিন্তু আজিলৈকে এই পথটোৰ বিশেষ কোনো অগ্ৰগতি লাভ কৰা নাই আৰু ইতিমধ্যে স্থানীয় লোকসকল মই এই মুহূৰ্তত মুকালমুৱাৰ জাগ্ৰা সংযোগী পথৰ এই পথটোতে আছোঁ মই আৰু মোৰ কাষতে আছে একাংশ স্থানীয় লোক যি বৰক্ষেত্ৰী বৰ্ণীৰ একাংশ স্থানীয় লোক আছে আৰু এই স্থানীয় লোকৰ যথেষ্ট অভিযোগ আছে আৰু এই অভিযোগসমূহ ইতিমধ্যে তেওঁলোকে যথেষ্ট কেইবাবাৰো তেওঁলোকৰ যি গৌতম কনষ্ট্ৰাকশ্যনৰ তেওঁলোকৰ কৰ্মচাৰী হওক বা বিষয়ববীয়া হওক তেওঁলোকক অৱগত কৰিছিল তাৰপিছতো তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিলে মই পোনে পোনে এগৰাকী স্থানীয় লোকৰ ওচৰলৈ যাব বিচাৰিছোঁ দেখিবলৈ পোৱা গৈছে যথেষ্ট লেহেমীয়া হৈছে আৰু দুৰ্নীতি হৈছে এই পথটোত হয় দুৰ্নীতি হৈছে এইটো লেহেমীয়া গতত কামখিনি কৰি আছে আৰু আমাক ড্ৰেইনটো লাগে মেইনলি আমাৰ ড্ৰেইনটোৰ কাৰণে মানুহৰ পাব্লিকৰ বহুত অসুবিধা হৈছে সৰু ল'ৰা ছোৱালীখিনি আমাৰ স্কুলত আহিব পৰা নাই পাৰ হ'ব পাৰে স্কুল আছে সেইটোৰ কাৰণে আমাক ড্ৰেইনটোৰ বহুত অসুবিধা হৈ আছে এই কামটো যথেষ্ট লেহেমীয়া হৈছে লেহেমীয়া হৈছে আজি 4 বছৰ হ'ল সিহঁতে কামখিনি কৰিব পৰা নাই আৰু গছৰ মূৰা গলা উঠা নাই সেনেকৈ মাটি জাপি দি গৈছে এই নাৰিকলৰ মূৰা উঠা নাই সেনেকৈ মাটি জাপি দি গৈছে হয় এয়া আছিলে এগৰাকী স্থানীয় লোক আৰু মই কৈছোঁ স্থানীয় লোকৰ যথেষ্ট ক্ষোভ দেখিবলৈ পোৱা গৈছে এই পথটোৰ ক্ষেত্ৰত আৰু মোৰ লগত এগৰাকী ইয়াৰ স্থানীয় লোক আছে যথেষ্ট লেহেমীয়া হৈছে যথেষ্ট দুৰ্নীতি হৈছে এই পথটো নিৰ্মাণৰ ক্ষেত্ৰত হয় আজি মোটামুটি 4 বছৰমান আগৰ পৰা কামটো ষ্টাৰ্ট হৈছে তাৰ কিন্তু কামটো যি হিচাপে হ'ব লাগে সেই হিচাপে এতিয়ালৈ হোৱা নাই আৰু বিশেষকৈ আমাৰ এইখিনি এটা ড্ৰেইন আছিলে দুইচাইডে কিন্তু ড্ৰেইনটো কি কাৰণে দিয়া নাই সেইটো আমি এতিয়ালৈ গম পোৱা নাই এই ক্ষেত্ৰত ডি চি বাইদেউ আহি চাই গৈছে বা স্থানীয় ৰাইজে এই ক্ষেত্ৰত যথেষ্ট প্ৰতিবাদ কৰিছে কিন্তু তেওঁলোকে এতিয়ালৈকে ড্ৰেইনটো কাম নকৰাকৈ মানে মাটিবিলাক পেলাই দিছে এতিয়া গছৰ মূৰটো আছিল কিবা পুৰণা তাৰ ওপৰত তেওঁলোকে চেন কেবেল মাটি এতিয়া আছেই তেওঁ সেইবিলাক সেনেকৈ তাতেই মানে হেৰি কৰিব তেওঁলোকে কমপ্লিটভাৱে মানে উঘুলি পেলা নাই এই পুৰণা গাছৰ মূৰত তাতেই মানে চেন কেবেল মাটি দি পেলাই কামখিনি মানে কৰি গৈছে কিন্তু ৰাইজে ক'লেওতো আৰু মানে প্ৰতিবাদ বাৰাবাৰ কৰা গৈছে এই ক্ষেত্ৰত মানে এতিয়া বিভাগক কৰ্তৃপক্ষক মানে গুৰুত্ব দিয়া নাই এইখিনি আৰু আচ্ছা প্ৰায় 16 কিলোমিটাৰ এই পথ যি জাগ্ৰা মুকালমুৱাৰ পৰা জাগ্ৰা সংযোগী পথ প্ৰায় 16 কিলোমিটাৰ 16 কিলোমিটাৰৰ এতিয়ালৈকে প্ৰায় 14 কিলোমিটাৰ মানহে ৰাস্তা তেওঁলোকৰ সম্পূৰ্ণ হৈছে বাকী হোৱা নাই গতিকে ক্ষেত্ৰত এতিয়া আপোনালোক আহিছে ভালেই হৈছে গতিকে তেওঁলোকে সোনকালে কৰি দিলে কামখিনি মানুহৰ এটা সুবিধা মানে সুবিধাজনক হয় আৰু মেইনলি আমাক ড্ৰেইনটো লাগে বালাপাৰা এইখিনি ড্ৰেইনটো লাগে ড্ৰেইনটো আমাক মেইনলি লাগে ড্ৰেইনটো তেওঁলোক মানে যাতে যেনেকৈ নহওক মানে ডি চি বাইদেউ তেওঁলোকে মানে ইনভেষ্টিগেশ্যন কৰি গৈছে গতিকে ড্ৰেইনটো দিলে ভাল হয় আৰু হয় এয়া আছিলে এগৰাকী স্থানীয় লোক অন্য এগৰাকী স্থানীয় লোকৰ ওচৰলৈ যাব বিচাৰিছোঁ কি ক'ব এই ক্ষেত্ৰত ৰাস্তাটো যথেষ্ট দুৰ্নীতি হৈছে দুৰ্নীতিটো হৈছে আৰু মেইনলি আমাক ড্ৰেইনটো লাগে আৰু ইপিনে তাত এটা গছৰ মূৰা আছে ফুটাই আৰু ইপিনে এটা আছে নাৰিকলৰ মূৰা ফুটাই তাৰে ওপৰতে মাটি পেলাই থৈ গৈছে তাৰে ওপৰত ৰুলাল মাটি থৈ গৈছে আপোনালোকে কোৱা নাছিলে নেকি কোৱা গৈছে বহুত মানুহ হৈছিল আমি যিদিনা কৈছোঁ বহুত মানুহ আছে তাতে নাৰিকলৰ মূৰা দেখা হৈ আছে এতিয়াও আপোনালোকে গ'লেতো দেখাই হ'ব
তাত চাওক এনেধৰণে দুৰ্নীতিৰ আশ্ৰয় লৈ এনেধৰণে যি গৌতম কনষ্ট্ৰাকশ্যনে এনেধৰণে তেওঁলোকে এই পথসমূহ নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে আৰু 2021 চনৰ ফেব্ৰুৱাৰী মাহতে এই পথটো নিৰ্মাণ কৰা হৈছিল আৰু বৰ্তমান তেওঁলোকৰ যদি কামৰ অগ্ৰগতি চোৱা যায় তেতিয়াহ'লে 2023 চনৰ মে' মাহৰ পৰা 55% তেওঁলোকৰ কামৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছিলে আৰু 2023 চনৰ ডিচেম্বৰলৈকে তেওঁলোকৰ কামৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছিলে 66% আৰু 2024 চনৰ ছেপ্টেম্বৰ মাহলৈকে তেওঁলোকৰ কামৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছিলে 76% কাম আৰু বৰ্তমান তেওঁ আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে 2023 চনৰ পৰা 24 চনলৈ দেখিবলৈ পোৱা গৈছে যে ডিচেম্বৰৰ পৰা ছেপ্টেম্বৰ মাহলৈ দেখিবলৈ পোৱা গৈছে মাত্ৰ 8 মাহত 10% কামহে এই পথৰ কামৰ অগ্ৰগতি লাভ কৰিছে এনেধৰণে তেওঁলোকে যি কামৰ বৰ্তমান এতিয়াও যি 24% 24% কাম এতিয়াও বাকী আছে কিন্তু এই কামটো এতিয়ালৈকে তেওঁলোকে মই কৈছোঁ যে দুৰ্নীতিৰ আশ্ৰয় লৈ এনেধৰণে গৌতম কনষ্ট্ৰাকশ্যনে এনেধৰণে এই পথসমূহ নিৰ্মাণ কৰিছে আৰু মোৰ সহযোগী বঞ্জিতে দেখাব এনেধৰণে পথটো নিৰ্মাণ কৰিছে আৰু চাওক এনেধৰণে যি বিভিন্ন ঠাইত যি গাঁতৰ সৃষ্টি হৈছে আৰু গাঁতত ইতিমধ্যে এনেধৰণে পানী জমা হৈছে আৰু বিদ্যুৎ বিভাগৰ ক্ষেত্ৰতো তেওঁলোকে বিদ্যুতৰ ক্ষেত্ৰতো তেওঁলোকে যি পুৰণা খুঁটাসমূহ তেওঁলোকে ব্যৱহাৰ কৰিছে পুৰণা তাঁৰসমূহ তেওঁলোকে ব্যৱহাৰ কৰিছে আৰু এই ক্ষেত্ৰত আমি সবিশেষ জনাৰ বাবে আমি যি পশ্চিম নলবাৰীৰ যি চামতাস্থিত এছ ডি অ' অফিচৰ কাৰ্যালয়লৈ গৈছিলোঁ আমি এছ ডি অ' লগ কৰিছিলোঁ আৰু তেতিয়া তেওঁলোকে জনাইছিলে এই যি গৌতম কনষ্ট্ৰাকশ্যনৰ যি বিদ্যুৎ বিভাগৰ তেওঁলোকে দায়িত্বত আছে তেওঁলোকে যি কামৰ যি তেওঁলোকে এই বিদ্যুতৰ খুঁটাই হওক বা যিকোনো তাঁৰে হওক বা যিকোনো সামগ্ৰী হওক তেওঁলোকে 100% 100% তেওঁলোকে মাত্ৰ 3% সময় এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সবিশেষ কথাখিনি জনোৱাৰ বাবে এন বি নিউজৰ বাতৰি সম্প্ৰচাৰ হৈছিল গৌতম কনষ্ট্ৰাকশ্যনৰ বিৰুদ্ধে আৰু প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে মাত মাতি লৈ আৰক্ষীয়ে বিভিন্ন সময়ত ভয় ভাবুকি দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈ আহিছিল আৰু অতি শীঘ্ৰে বিভাগীয় কৰ্তৃপক্ষক ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে স্থানীয় ৰাইজে এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা